হেডলাইন্স আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি। পড়িব অসম, বাড়িব অসম। কাছাৰ লক্ষীপুৰ তথা মণিপুৰৰ জিৰিমামত হিংসাৰ বলি হোৱা ভুক্তভোগীক সাক্ষাৎ কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি মণিপুৰৰ গোষ্ঠী সংঘৰ্ষৰ ভুক্তভোগীৰে ৰাহুলৰ মত বিনিময়, মণিপুৰৰ ৰাজ্যপালকো কৰিব সাক্ষাৎ। অসমৰ বান পৰিস্থিতিক লৈ ৰাহুল গান্ধীক ভূপেন বৰাই দিলে পত্ৰ। গোষ্ঠী সংঘৰ্ষত জৰ্জৰিত মণিপুৰৰ জিৰিবামত পুনৰ ভয়ংকৰ গুলীচালনা ঘটনা। ৰাহুল গান্ধীৰ জিৰিবাম ভ্ৰমণৰ পূৰ্বে অচিনাক্ত দুৰ্বৃত্তৰ নিৰ্বিচাৰ গুলীবৰ্ষণ। নিৰাপত্তাৰক্ষীৰ প্ৰত্যুত্তৰৰ পিছতে জিৰিবামত উত্তপ্ত পৰিস্থিতি। গুৱাহাটী মহানগৰীত ক্ৰমাৎ বৃদ্ধি পাইছে গ্ৰীণ বাছ চালকৰ অতপালি। গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী নতুন ৰণ সেতুত গ্ৰীণ বাছৰ খুন্দাত থিতাতে স্কুটি আৰোহীৰ মৃত্যু। স্কুটি আৰোহীক মহতিয়াই গ্ৰীণ বাছসহ চালকৰ পলায়ন। পূৰ্বেও গ্ৰীণ বাছৰ খুন্দাত প্ৰাণ হেৰুৱাইছে বহু লোকে। কৃত্ৰিম বানৰ মাজতে উন্মুক্ত নলাই প্ৰাণ লোৱা কণমানি অবিনাশৰ ঘৰলৈ আজি যাব মুখ্যমন্ত্ৰী। অবিনাশৰ দুৰ্ভগীয়া পৰিয়ালক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উদ্ধাৰ অভিযানস্থলীত উপস্থিত হৈ অবিনাশৰ ভাতৃৰ পঢ়াৰ দায়িত্ব চৰকাৰে লোৱাৰো আশ্বাস দিছিল মুখ্যমন্ত্ৰীয়ে। বিহাৰত দেহ ব্যৱসায় ওচৰত বিক্ৰী কৰা গুৱাহাটীৰ দুই যুৱতীক উদ্ধাৰ মহানগৰ আৰক্ষীয়ে। তৰুণ নগৰৰ পৰা যুৱতীক উদ্ধাৰৰ লগতে মহিলা সহচাৰী নাৰী সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটীৰ ৰেল ষ্টেচনৰ পৰা অপহৰণ কৰি বিহাৰত বিক্ৰী কৰিছিল তৰুণ নগৰৰ দুই যুৱতীক। ৰাজ্যত বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও এতিয়াও জলমগ্ন হৈ আছে 28খন জিলা। বানাক্ৰান্ত প্ৰতিখন জিলাতে বৰ্তমানো আশ্ৰয় শিবিৰত আছে হাজাৰ হাজাৰ বানাক্ৰান্ত। পানী কমিলেও দুৰ্দশা আঁতৰা নাই বানপীড়িতৰ। বিশুদ্ধ খোৱা পানীৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যাৰে জৰ্জৰিত বানাক্ৰান্তৰ হাহাকাৰ অৱস্থা। পুনৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ পৰা ৰোগী সন্ধানহীন। জি এম চি এইচৰ পৰা সন্ধানহীন হৈছে ওদালগুৰি হাতীগড় চাহ বাগিচাৰ এজন ৰোগী। পৰিয়ালৰ লোকে চিকিৎসকৰ সৈতে কথা পাতি থাকোঁতেই নিখোজ হৈ পৰে ৰোগী। ভঙাগড় থানাত নিৰ্দিষ্ট ৰোগীৰ পৰিয়ালে দিছে এজাহাৰ। শিক্ষা সেতু এপত পঞ্জীয়নৰ পিছতে এবছৰত এদিন একেলগে অনুপস্থিত ৰাজ্যৰ 68,000 শিক্ষাৰ্থী। এয়া এপৰ জৰিয়তে পোহৰলৈ আহিছে বিস্ফোৰক তথ্য। বিদ্যালয়ত শিক্ষাৰ্থীৰ অনুপস্থিতিক লৈ শিক্ষামন্ত্ৰী তদন্ত ঘোষণা। 10 আগষ্টৰ ভিতৰত অনুপস্থিত শিক্ষাৰ্থীক শিক্ষা এপত কৰিব লাগিব ডিএক্টিভেট। মায়ানগৰী মুম্বাইত কৃত্ৰিম বানৰ সংঘাৰী ৰূপ। নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে মুম্বাইৰ বিস্তীৰ্ণ অঞ্চল। ঘাইপথ ৰেলপথ জলমগ্ন হৈ পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। কৃত্ৰিম বানৰ বাবে পলমকৈ চলিছে কেইবাখনো ৰেল। অনাগত 3 দিনলৈ মুম্বাইত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে আজি মস্কোলৈ ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া মস্কো ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিব ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক। 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত অংশ ল'ব মোদীয়ে। হেডলাইন্স আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্সিটি। পঢ়িব অসম, বাঢ়িব অসম। নমস্কাৰ। গাঁও চহৰ জিলা খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা। আহিছোঁ খবৰৰ মাজলৈ। এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। গুৱাহাটী মহানগৰীত গ্ৰীণ বাছৰ চালকৰ অতপালি। গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী নতুন উৰণ সেতুত ভয়ংকৰ ঘটনা। স্কুটি আৰোহীক মহতিয়াই লৈছে গ্ৰীণ বাছসহ চালকে কৰিছে পলায়ন। এজন স্কুটি আৰোহীক মহতিয়াই লৈ যায় তাৰপিছত পলায়ন কৰে বাছখনৰ চালকে। গ্ৰীণ বাছৰ খুন্দাত থিতাতে নিহত হৈছে স্কুটি আৰোহী। পূৰ্বেও মহানগৰীত গ্ৰীণ বাছৰ খুন্দাত প্ৰাণ হেৰুৱাইছে বহু লোকে। পুনৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে। এজন স্কুটি আৰোহীক খুন্দিয়াই লৈ যায় এখন গ্ৰীণ বাছৰ চালকে। গুৱাহাটী মহানগৰীত এই ঘটনা সংঘটিত হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী নতুন উৰণ সেতুতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। স্কুটি আৰোহীক মহতিয়াই লৈ যায় গ্ৰীণ বাছে। গ্ৰীণ বাছসহ তাৰপিছত চালকে পলায়ন কৰিছে গ্ৰীণ বাছৰ খুন্দাত থিতাতে মৃত্যু হৈছে স্কুটি আৰোহীগৰাকীৰ। আমি কথা পাতিম আমাৰ সাংবাদিক সবিতা শৰ্মাৰ সৈতে। সবিতা, আপোনাৰ পৰা জানিব বিচাৰিছোঁ ঘটনা সন্দৰ্ভত। ইতিমধ্যে গ্ৰীণ বাছে কেইবাটাও দুৰ্ঘটনা সংঘটিত কৰিছে, এয়া প্ৰথম নহয়। আজিও এনেধৰণৰ ঘটনা এটা সংঘটিত হৈছে আৰু থিতাতে মৃত্যু হৈছে এজন লোকৰ। হয় প্ৰিয়ংকা, ইতিমধ্যে গ্ৰীণ বাছসমূহৰ অতপালি যিহেতু বৃদ্ধি পাইছে আৰু চৰকাৰে কেতিয়া গ্ৰীণ বাছসমূহৰ চালকক নাকি লগাব সেইটো এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। আৰু আমি আজি আপোনালোকক জনাইছো যে গুৱাহাটী উত্তৰ গুৱাহাটী তথা ভৰলুৰ পৰা আজি ফেঞ্চি তথা মাছখোৱা সংযোগী উৰণ সেতুৰ ওপৰত খন্তেক সময় আগতে সংঘটিত হয় এক ভয়ংকৰ ঘটনা। স্কুটি আৰোহী এজনক গ্ৰীণ বাছ এখনে মহতিয়াই গুচি যায়। স্কুটি আৰোহীজনক ইতিমধ্যে মৃত্যুৰ মুখলৈ পঠাই দিয়ে গ্ৰীণ বাছখনে। ইয়াতকৈ আৰু বেদনাদায়ক ঘটনা একো হ'ব নোৱাৰে। গ্ৰীণ বাছসকলৰ যি অতপালি বৃদ্ধি হৈছে এইটোৱে অকল ঘটনা নহয়, ইয়াৰ আগতেও যি স্কুলীয়া ছাত্ৰ ছাত্ৰীক গ্ৰীণ বাছে মহতিয়াই নিয়ে, সাধাৰণ ৰাইজক গ্ৰীণ বাছ চৰকাৰী গ্ৰীণ বাছ কেইখন অকল মুকলি কৰিয়ে তেওঁলোকৰ দায়িত্ব সামৰ
কৰিছে নেকি এই মুহূৰ্তত এয়া ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে আৰু ইতিমধ্যে গ্ৰীণ বাছখনৰ কোনো সুমূহূৰ্ত লাভ কৰা নাই পুলিচ প্ৰশাসন তথা স্থানীয় ৰাইজে আমি স্থানীয় ৰাইজৰ মুখৰ পৰা ইতিমধ্যে অকল এইটো কথাই গম পাইছো যে গ্ৰীণ বাছ আছিল এইখন কিন্তু গ্ৰীণ বাছখনৰ চালকক পুলিচ প্ৰশাসনে অনাগত সময়ত গ্ৰীণ বাছখনৰ চালক কথা সেই গ্ৰীণ বাছখনক হেৰি কৰিব পাৰে নে নাই সেইটো বহুত ডাঙৰ কথা হৈ পৰিব ইতিমধ্যে যিজন নিহত হৈছে স্কুটি আৰোহীজন থিতাতে নিহত হৈছে বুলি জানিব পৰা গৈছে লোকজনৰ পৰিচয় বা পলায়ন কৰিছিলে বাছখনৰ চালকে ধৰিব পাৰিছে নে নাই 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 বাছখনৰ চালক তথা বাছখনক ইতিমধ্যে স্থানীয় ৰাইজ তথা পুলিচ প্ৰশাসনে ধৰিব পৰা নাই আৰু স্কুটি আৰোহীজনৰ ইতিমধ্যেলৈকে যিহেতু তেখেতে থিতাতে মৃত্যুৰ মুখত যায় আৰু তেওঁৰ কোনো সুমূহূৰ্ত এইটো মানে তেওঁৰ কোনো পৰিচয় ইতিমধ্যে লাভ কৰা নাই পুলিচ প্ৰশাসনে তেখেতক আমি এইখিনি গম পাইছো যে তেখেতক জি এম চি ইচ্ছাত ভৰ্তি কৰিছে কোনো পরিচয় লাভ করবলে সক্ষম হওয়া নাই এতিয়াও লোকজনকে কোনো ধরনের পরিচয় লাভ করবলে সক্ষম হওয়া নাই পুলিশ প্রশাসনে দেখেতক জিএমসি ইচ্ছত ভর্তি করলে অনাগত সময়ত আমি পরবর্তী খবর আমি জানাই যাম হয় সবিতা ধন্যবাদ জানাইছো ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কোলৈ ৰাওনা হৈছে ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া মস্কো ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিব ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক বাইসংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত অংশ ল'ব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে দুদিনীয়া কাৰ্যসূচীত ৰাছিয়াৰ ভাৰতীয় সমুদায়ৰ সৈতে মত বিনিময় কৰাৰ লগতে ক্ৰেমলিন পৰিদৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মস্কোৰ ভ্ৰমণক লৈ বিশ্ব নেতাৰ মাজত আৰম্ভ হৈছে এতিয়া ব্যাপক চৰ্চা কিয়নো 2022 চনৰ ফেব্ৰুৱাৰী মাহত ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত আৰম্ভ হোৱা যুদ্ধৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথম ৰাছিয়া ভ্ৰমণ ভাৰত ৰাছিয়াৰ দ্বিপাক্ষিক বৈঠকত দুই ৰাষ্ট্ৰৰ বন্ধুত্ব অধিক সুদৃঢ় কৰাৰ লগতে বিভিন্ন ইছ্যুৰ ওপৰত কৰা হ'ব আলোচনা ইপিনে 9 জুলাইত মস্কোৰ পৰা পোনে পোনে অষ্ট্ৰিয়ালৈ ৰাওনা হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী অষ্ট্ৰিয়াৰ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰাৰ লগতে অষ্ট্ৰিয়াৰ চেঞ্চেলৰ সৈতে আলোচনাত মিলিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অৰুণাচলত মৃত্যু হৈছে ডবকাৰ দুজনকৈ শ্ৰমিকৰ অকাল মৃত্যু হৈছে নিজামুদ্দিন আৰু ফয়জুৰ ৰহমানৰ নিজামৰ ঘৰ হৈছে ডবকাৰ দীঘল জাৰুণীত আৰু ফয়জুৰৰ ঘৰ হৈছে উদমাৰী গাঁৱত শৌচাগাৰৰ টেংকীৰ নিৰ্মাণৰ সময়তে দুয়োৰে মৃত্যু হৈছে বিগত 6 মাহ ধৰি অৰুণাচলতে কৰ্মৰত হৈ আছিল দুই শ্ৰমিক বিলাসীপাৰাত শোকাবহ ঘটনা সংঘটিত হৈছে বাহনী প্ৰাণীৰ প্ৰাণ গৈছে এগৰাকী ব্যক্তিৰ প্ৰাণ গৈছে আছান আলী নামৰ লোকজনৰ ব্যক্তিজনৰ ঘৰ হৈছে পোনকোষৰ বৈলকামুৰিৰ প্ৰথম খণ্ডত মৰাপাত ধুবলৈ গৈ সন্ধানহীন হৈ পৰিছে আছান আলী অভিযান চলাইছিল নয়াহাট আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনীৰ দলে উদ্ধাৰ অভিযান চলাই ব্যক্তিজনৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মৃতদেহটো ধুবুৰী মেডিকেল কলেজলৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে এতিয়া সমগ্ৰ নয়াহাট অঞ্চলত পৰিছে শোকৰ ছাঁ গুৱাহাটীৰ পৰা অপহৃত হৈছে দুই যুৱতীক বিহাৰত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বিহাৰৰ অপহৰণকাৰী কবলৰ পৰা উদ্ধাৰ কৰা হৈছে দুয়োকে ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুয়োকে 28 জুনত গুৱাহাটী ষ্টেচনৰ পৰা অপহৃত হৈছিল দুয়ো ঘৰত কাজিয়া কৰি ঘৰৰ পৰা ওলাই গৈছিল দুয়োগৰাকী দুয়োগৰাকীয়ে ঘৰ গুৱাহাটীৰ তৰুণ নগৰত নাৰী সৰবৰাহকাৰী চক্ৰই ষ্টেচনৰ পৰা অপহৰণ কৰিছিল দুয়োকে ঘটনা সন্দৰ্ভত এগৰাকী মহিলা আৰু 3 জন লোকক গ্ৰেপ্তাৰ কৰিছে বিহাৰৰ পৰা 1 জন পশ্চিমবংগৰ পৰা 1 জন এগৰাকী মহিলাক আৰু গুৱাহাটীৰ পৰা 2 জন লোকক গ্ৰেপ্তাৰ কৰিছে ইদ্ৰিছ আলী খাইৰুন নেচা সিকন্দৰ আলী আৰু তানবীৰ আলম নামৰ লোককেইজনক গ্ৰেপ্তাৰ কৰিছে সম্প্ৰতি ভঙাগড় থানাত অভিযুক্তসকলক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে জি এম চিৰ বিবেকহীন কাণ্ড ৰাজপথতে স্থাপন কৰিলে ডাম্পিং গ্ৰাউণ্ড হাউকুচি বুধবৰীয়া বজাৰত কৰিলে এই বিবেকহীন কাণ্ড ঘটনাক লৈ ক্ষোভিত স্থানীয় লোক তথা পথচাৰী মেয়ৰ উপমেয়ৰ পৌৰ নিগমৰ কাষ চাপিও নাপালে কোনো ধৰণৰ সুফল উপায়ন্তৰ হৈ নাকত সোপা দি প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে আমাৰ
জ্ঞানহীন কাণ্ডর কথা কেতিয়াবা যদি রাজপথ উন্মুক্ত করে মানুষ মৃত্যু হওয়ালেক রয়ে আছে, আন কেতিয়াবা যদি চা যায় রাজপথ আবদ্ধ করে তেখেতকলে আবর্জনা মুক্তর পরিবর্তে আবর্জনা যুক্ত করা পরিলক্ষিত হয়েছে। এই দৃশ্য অতিথয় দেখাইছে মহানগরের হাউকুচি বুধবরিয়া বজার সমীপত। ইয়ারে ওসর বিদ্যালয় আছে, মহাবিদ্যালয় আছে, স্কুল কলেজ নামঘর, বহু রাজহুয়া অনুষ্ঠান আছে, স্থানীয় লোক আছে। তারপরও তেখেতকলে কানহার দিয়া নাই, রাজপথ আবদ্ধ করে আবর্জনা পেলা দেখব পাওয়া গেছে। অতিথয় দৃশ্য দেখাইছে, এয়া প্রথমত দৃশ্য দেখাইছে যে সম্পূর্ণ রাজপথ সব আবদ্ধ করে লৈছে আর আবদ্ধ করে তেখেতকলে লেতেরা আনি ইয়াতে পেলাই থাকা পরিলক্ষিত হয়েছে। আর প্রায় উল্লেখ করবো পারি যে সমীপরে বশিষ্ঠ নৈ গেছে, যা গঙ্গা হিসাবে বিবেচিত করা হয়, তাতো এনে ধরনের আবর্জনা সমূহ পেলা দেখবলে পাওয়া গেছে, যার ফলত ক্ষোভিত হয়ে আজি স্থানীয় শতাধিক মহিলা পুরুষ ওলাই আছে আর প্রতিবাদ সাব্যস্ত করবলে। কারণ পূর্বেও ইয়ারে যে স্থানীয় বিধায়ক রমেন্দ্র নারায়ণ কলিতা বা কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোৱালের বাসগৃহ সমীপতে বারম্বার তেখেতকলক স্মারকপত্র প্রদান করেছে, মেয়রক স্মারকপত্র প্রদান করেছে, কিন্তু কোনো ধরনের গুরুত্ব প্রদান করা নাই বলে উল্লেখ করেছে, যার ফলত তেখেতকলে উপায়হীন হয়ে এটা সংবাদ মাধ্যমের ওসর চাপিছে আর সংবাদ মাধ্যমের জড়িয়ে বিষয়টি মুখ্যমন্ত্রীর হস্তক্ষেপ হওয়া বিচারিছে। আর ইয়ারে যখন স্থানীয় মহিলা আছে তখন কিছু কথা জানিবলৈ চেষ্টা করি। আবাদ্য আজ আপনার কিয় প্রতিবাদ করবল হয়েছে? এই যাবর বেলার কারণে দুর্গন্ধ, ইফেল দিয়ে অহা যাওয়া করব নয়, আর সরু লড়ি স্কুলত নয়, গন্ধ এনেকা গন্ধ গাড়ির ভিতরতো গন্ধ পাওয়া যায়, খিড়কি বন্ধ করলেও গন্ধ পাওয়া যায়। সেই জাবরবিল যে উঠাই আছে, সরু সরু গাড়ি দিয়ে আনি এটা স্টক করে, তারপর রাতে ডাম্পারেদি লই যায়, দিনতো ডাম্পারেদি লই যায়, মানুষের প্রতি ভূক্ষেপ নাই। আপনি ডাম্পার যা তাকে চলাব, এখানে যদি মানুষ আহি থাকে বন্ধ করে দিব, ওইফালে গন্ধত থাকিব নারি, এর কিমান বার করা হবো এহতক, সেইকারণে আজি প্রতিবাদ করা হয়েছে। কি বিচারিছে এটা আপনার? এটা যাবর সম্পূর্ণ বন্ধ করব, সরু সরু গাড়িবিল যদি আহে আবশ্যক হলে আমি ড্রাইভার সাহেবরক কিবা এটা করিম, আর আমি মহিলা সন্থায় করিম, আর এই ডাঙর ডাম্পারের উপরতো আমি যথেষ্ট ব্যবস্থা লম। অতিষ্ঠ হয়ে পড়েছে, কারণ চালক হ্যান্ডিম্যান সকলে এই মুহূর্ততে অতিথ দেখাইছে যে রাজপথ সব সম্পূর্ণরূপে বন্ধ করে লৈছে, যার ফলত কোনো বাহন আহিব নয়, স্কুল কলেজের যেটা সময় হয় ছাত্র ছাত্রী সকল আজা করব নয়, বা স্থানীয় লোকে যেটা জরুরীকালীনভাবে আহিবলগিয়া হয় আহিব নয়। ইয়াতে যে কদর্যময় পরিবেশে বিরাজমান করেছে এই মুহূর্তে দেখাইছে অতিথ যে যেফালে চা যায় সিফালে প্লাস্টিক, আর এই যুক্ত রাজপথ চা, এই রাজপথ চারে যে কথা উল্লেখ করো তেতিয়ালে জ্যোতিকুচি সংযোগ করেছে, ঢপলিয়া সংযোগ করেছে, কেইবাখনও বিস্তীর্ণ গাঁও আছে, আর গাঁওয়ের আজা করা লোকসকলে কিন্তু এটা যমর যাতনা ভোগা পরিলক্ষিত হয়েছে। পুনৰ উল্লেখ করব বিচারিছো যে জি এম সিয়ে বারম্বার তেখেতকলের যে কাণ্ড জ্ঞানহীন দায়িত্ব জ্ঞানহীন কাম কাজ করে আছে তারে প্রতিবাদ এটা সাব্যস্ত করা হয়েছে। আন এগারী মহিলা আছে, কিয় আপনাদের প্রতিবাদ সাব্যস্ত করব? ইয়াতে যাবর বুলিয়ে নহয়, ইয়াতে চাওক মাটির স্টক, আপনার ভাঙা গাড়ির স্টক, আর এই রাস্তাটা আপনি ফটো দেখাওকছুন, অকনো পকা রাস্তা নাই, আর ইয়াতে মূর গাতে ই রিক্সা পড়ি মূর ভরি এখন দুঃখ পাইছো, এক্সিডেন্ট হয়েছে চলি থাকা, আপনি অল্প আগলে চাওক একোটা একটা মস্ত মস্ত গাঁত, সেই গাঁতব ই রিক্সার চেকা ভাসি পেলে উল্টি কিনে মূর গাঁত পড়েছে, তো কি হব কেতিয়াবা ডাঙর গাড়ি উল্টিব বোকা, আপনাদের আজি রোদ দিছে কারণে বালি মাটি অল্প দেখা পাইছে, নহলে ইয়া ধান খেতে করবর ব্যবস্থা হয়ে গেছে, এখন গুয়াহী শহর নাকি, গুয়াহী শহরত এনে উন্নয়ন করেছে, গুয়াহী শহরত এনেকা উন্নয়ন চারিফালে চাওকুন, আপনাদের ক্যামেরা ঘুরালে দেখা পাব স্টক হয়ে গেছে, চক যাবরি স্টক, মাটির স্টক, এটা লাহে লাহে আর কিহর স্টক হয়, তারপর আর বেয়া ড্রাগসরও জায়গা হয়ে গেছে অল্প আগলে যায়। ক্ষোভিত হওয়া পরিলক্ষিত হয়েছে যেহেতু দুর্ঘটনাটা অবতীর্ণিত হয়েছিল, আর স্থানীয় লোক আছে, আজ আপনাদের কিয় প্রতিবাদ করবলগা হয়েছে, মুখত সোপা দিবল পর্যন্ত হয়েছে কিয়? ইয়াতো এই যে গোন বেয়া গোন, এই গোন্ধর পরিবেশ একদম নষ্ট করে পেলাইছে, ইয়াত একটা আবাসী স্থল আছে, কাষত মানুষবিল বাস করে, আর তারপরে ইয়াত এখন বুধবরিয়া বজার হয়, বুধবরিয়া বজারত তো আপনি আহিবই নয়, আহিলে ইয়াত মানে না গোন্ধরতো কথা বেলেগে, আপনি খোজ কাড়িবই নয়, রাস্তা ঘাট সব নষ্ট করে দিছে, বারবার এটু কোয়া হয়েছে, আর মানুষের বাসস্থানের কাষত ডাম্পিং গ্রাউন্ড, এটু কোন ব্যবস্থা মতে করেছে আমি না জানো, ডাম্পিং গ্রাউন্ড মানুষের যত বসতি স্থান আছে তারপর বাহির হব লাগে, বাসস্থানের বাহির হব লাগে, আর ইয়ার পরিবেশটা ইমান প্রদূষিত করেছে মানুষ, এইখিনি কথা তো বেলেগে, আপনি আর অল্প দূর নদীটির সিটুপারের মানুষবিল গোন পায়, মানুষ কোনো ইয়ার এই বেয়া গোন্ধর কারণে রব নয়, মাছের বজার এখন হয়, আপনি মাছের বজার বরষুণ দিলে সুমাব নয়, একাটো একাটো বোকা, গতি এনেকা একটা পরিবেশত ইয়ার প্রতিবাদ, যেহেতু সরকারে ইয়ার উপর গুরুত্ব দিয়া নাই বা পৌর নিগমে গুরুত্ব দিয়া নাই, রাইজে প্রতিবাদ করবই লাগবে, যেহেতু প্রতিবাদ নকলে একো কথাই নয়, আর প্রতিবাদতো গুরুত্ব নিদিয়ে, তথাপিতো আমার যে কর্তব্য, আমার যদি প্রতিবাদ করার আমার যে অধিকার, এই অধিকারটা সাব্যস্ত করার কারণে আজি মানুষখিনি লগাইছে আমি, আর ইয়ার মানে অতি সোনকালে ইয়ার ব্যবস্থাটা গ্রহণ করবল, কারণ ইতিমধ্যে বহুতবার কোয়া হয়েছে,
এই সম্পর্কে বহুতবার কোয়া হয়েছে, আপনি একদম চা গোটেইবিল যাবরে যাবর হেরি হেরি মহিলায় মহিলা। এইটো মাই থান স্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাই থান স্টিল। দুনিয়া মে বঢ়তে জলবায়ু পরিবর্তন কে লিয়ে এক দেশ একজুট হোকার উঠায়েগা কদম। জানিয়ে কেসে এক অরব হাথো মে হ্যায় দুনিয়া কি তকদীর, জো লিখেঙ্গে এক নয়া ভবিষ্য। এইটো মাইথান স্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। টোজো ঘুরে আসি বাতর মাজলে। বানে মানুষের সমান্তরালভাবে বিপদত পেলাইছে জীবকুলক। বানৰ পৰা প্রাণ রক্ষা কৰিবলৈ গৈ এবার গছত উঠিল বাঘ। এয়া বোকাখাটৰ ধনশ্রী মুখ লালুং চাপৰিৰ দৃশ্য। গছত বাঘ উঠা দেখিবলৈ পোৱা গৈছে। বানৰ বাবে হেকিয়াপতীয়া বাঘটোৱে নিজকে ৰক্ষা কৰিবলৈ এনেদৰে গছত উঠিছে। প্ৰাণ ৰক্ষা কৰি গছত উঠা দেখা গৈছে বাঘক। আলালুঙত দেখিছা এইটো বাঘ? এইটো আমি হেঁটে দিয়া আহিছোঁ, এতিয়া বাঘটো ওলাইছে, গছপাতে উঠি আছে। যোৰহাটৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰিছে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। বান আক্ৰান্ত ক্ষয় ক্ষতিৰ লগতে দুৰ্বল মথাউৰি তথা বান্ধৰ মেৰামতি আৰু পুনৰ নিৰ্মাণৰ বুজ ল'লে স্থানীয় সাংসদগৰাকীয়ে। উত্তৰ পশ্চিম যোৰহাটৰ নিউলপাৰাৰ লগতে গৌৰৱ গগৈ পৰিদৰ্শন কৰিলে বানত ক্ষতিগ্ৰস্ত হোৱা 8 নং স্পাৰ। ইপিনে ইয়াৰ পিছতে নিমাতী আৰু হাতীশালৰ বান পৰিস্থিতিৰ বুজ ল'ব সাংসদ গৌৰৱ গগৈ। আগবঢ়াইছোঁ গৌতম বৰাৰ বিশেষ প্ৰতিবেদন। যোৰহাটৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিবৰ বাবে উপস্থিত হৈছেহি সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া। আমি পোনপটীয়াকৈ কেইবাটাও প্ৰশ্ন তেখেতৰ পৰা জানিব বিচাৰিম। যে যোৰহাটৰ এটা কথা চৰ্চা হৈ আছে যে যেতিয়া আপুনি সাংসদ হিচাপে যোৰহাট লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত হ'ল, তাৰপিছৰ পৰা মানুহৰ মাজত এটা ধাৰণা যে যোৰহাটৰ উন্নয়ন স্তব্ধ হৈ যাব নেকি। যোৱা 2 দিন আমি চৰাইদেউ জিলা, শিৱসাগৰ জিলাত ভ্ৰমণ কৰিলোঁ। বিভিন্ন ঠাইত আমি দেখিলোঁ শিবিৰৰ ভিতৰত মানুহবোৰ যিদৰে মিঠাতেল বিভিন্ন সামগ্ৰী পাব লাগে তেওঁলোকে পোৱা নাই। আজি তাৰিখত মই খবৰ ললোঁ য'ত য'ত আমি গৈছোঁ এতিয়া তেওঁলোকে পাবলৈ আৰম্ভ কৰিছে। হ'ব পাৰে মোৰ ইয়াত অহাৰ পিছত আকৌ ইয়াত কিবা কাম হওক, মোৰ লগত প্ৰশাসন থাকক বা নাথাকক, ৰাইজৰ কাম হ'ব লাগে, সেইটো মোৰ কাৰণে আচল মোৰ উদ্দেশ্য হয়। আৰু এটা কথা সোধোঁ যে আপুনি এই যেতিয়া কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ হিচাপে দুটা কাৰ্যকাল আছিলে, এই অংশটো তাতে পৰে আৰু ইয়াতে দীৰ্ঘদিন ধৰি এইটো মেৰামতি বা পুনৰ যি সবলীকৰণ কৰিব লাগে তেনেধৰণৰ হোৱা নাই বুলি ৰাইজে কৈ আহিছে। নাভাবোঁ মই 2014 চনত যেতিয়া মই প্ৰথমবাৰ বাবে সাংসদ হ'লোঁ তেতিয়া কেন্দ্ৰত আমাৰ বিজেপিৰ চৰকাৰ আহিলে। বিজেপিৰ চৰকাৰ অহাৰ পিছত তেওঁলোকে বানপানী নিয়ন্ত্ৰণৰ কাৰণে তেওঁলোকৰ যে কেন্দ্ৰ আঁচনিবোৰ আছিলে, চেণ্ট্ৰেল ৱাটাৰ কমিছন জৰিয়তে যে ফ্লাড ৰিলিফ মেনেজমেণ্টৰ যি আঁচনিবোৰ আছিলে, এই গোটেই আঁচনিবোৰ সেই আঁচনিটো তেওঁলোকে খাই পেলালে বা হেক কৰি দিলে। যাৰ ফলত কি হ'ল যে ইয়াৰ পূৰ্বে আমি নতুন মাথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত যিমানবোৰ আমি টকা পইচা কেন্দ্ৰ চৰকাৰৰ পৰা পাইছিলোঁ আমি পাবলৈ আমাৰ মন্দ হ'ল, যাৰ ফলত যিখিনি কাম হয় এতিয়া ইয়াত আমি আহিছোঁ এইটো 8 নম্বৰ স্পাৰ 39 GP। ইয়াত আপোনাক সোধক ইয়াত কাম কি হৈছে, SDRFৰ কাম হৈ আছে। SDRF কোন বিভাগৰ? গৃহ বিভাগৰ। মানে কি, গৃহ বিভাগৰ কাম ইয়াত হৈ আছে, ৱাটাৰ ৰিচোৰ্চৰ বিভাগ মন্ত্ৰীৰ কাম হোৱা নাই, জল শক্তি বিভাগৰ কাম ইয়াত হোৱা নাই, MHAৰ কাম ইয়াত হৈছে। আগতে কি হৈছিলে, আগতে যেতিয়া 2014 চনৰ আগত প্ৰাক্তন আমাৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ চৰকাৰ আছিলে, এতিয়া ৱাটাৰ ৰিচোৰ্চ বিভাগৰো কাম হৈ থাকে, SDRFৰ কাম হৈ থাকে। এতিয়া সেইকাৰণেতো আমি হিচাপ বিচাৰিছোঁ যে বৰ্তমান চৰকাৰে কেন্দ্ৰ চৰকাৰৰ ওপৰত কিমান হেঁচা দিলে, কেন্দ্ৰ চৰকাৰৰ জল শক্তি বিভাগৰ পৰা, জল সম্পদ বিভাগৰ পৰা কিমান টকা পইচা তেওঁলোকে আনিব পাৰিলে, যাৰ ফলত নতুন মথাউৰি হওক, ৰাজ্য চৰকাৰ হেমাহি কাৰণে, কেন্দ্ৰ চৰকাৰ হেমাহি কাৰণে, বিৰোধী শাসক পক্ষ ইয়াত কথা নাই, ৰাজ্য চৰকাৰ বিফল হৈছে, কেন্দ্ৰ চৰকাৰ যিমান গুৰুত্ব দিব লাগে গুৰুত্ব দিয়া নাই। ইয়াৰ পূৰ্বে যি আমাৰ বিশেষ আমাৰ পেকেজবোৰ আছিলে,
ৱাটাৰ ৰিচোর্স বিভাগৰ জৰিয়তে, এছ ডি আৰ এফ জৰিয়তে নহয়, ৱাটাৰ ৰিচোর্স জৰিয়তে আমি যিমানবোৰ আমি বাজেটবোৰ পাইছিলোঁ, ফাণ্ডবোৰ পাইছিলোঁ, নাই পোৱা, যাৰ ফলত এতিয়া সৰু সুৰা কাম হৈছে। ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে ইতিমধ্যে আমি দেখুৱালোঁ যে সাংসদ গৰগৈ ডাঙৰীয়াই যোৰহাটৰ বিভিন্ন স্থান, বিশেষকৈ নেউলগাঁৱৰ পৰা আহি আহটংস্পাৰত আহি উপস্থিত হৈছে। জি এম চি এইচৰ পৰা পুনৰ ৰোগী সন্ধানহীন হৈছে। জি এম চি এইচৰ পৰা নিখোজ হৈছে বিশেষভাৱে সক্ষম এজন ৰোগী। নিখোজ ৰোগীজন ওদালগুৰিৰ বিৰচা কেৰকটা বুলি জানিব পৰা গৈছে। 4 জুলাইত জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল বিৰচা নামৰ যুৱকজনক। পৰিয়ালৰ লোকে চিকিৎসকৰ সৈতে কথা পাতি থকাৰ সময়তে নিখোজ হয় বিৰচা নামৰ ৰোগীজন। ঘটনা সন্দৰ্ভত ভঙাগড় থানাত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছে। জি এম চি এইচ কৰ্তৃপক্ষকো অৱগত কৰিছে পৰিয়ালৰ লোকে। এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই নিৰ্দিষ্ট ৰোগীজন। কিছুদিন পূৰ্বেও জি এম চি এইচৰ পৰা নিখোজ হৈছিল তামোলপুৰ আৰু শিলচৰৰ দুজন ৰোগী। পূৰ্বে নিখোজ হোৱা ৰোগীকেইজনৰো এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই কোনো ধৰণৰ সুসূত্ৰ। ৰাজ্যত নেৰানেপেৰা বৰষুণৰ পৰিস্থিতি কিছু চাম কাটিছে যদিও এতিয়া অপৰিৱৰ্তিত হৈ আছে বানৰ পৰিস্থিতি। এইবাৰ বানত নষ্ট হৈছে কৃষকৰ হাজাৰ হাজাৰ বিঘা পাচলিৰ খেতি, যাৰ ফলত ইয়াৰ বিৰূপ প্ৰভাৱ পৰিছে পাইকাৰী পাচলি বজাৰত। বানপানীৰ পাছত শাক পাচলি অত্যাধিক মূল্যবৃদ্ধিয়ে কোঙা কৰি তুলিছে সৰ্বসাধাৰণ ৰাইজক। ধুবুৰীত বানৰ দোহাই দি পাচলিৰ বজাৰত আকাশ লংঘি হৈছে পাচলিৰ দাম। বানপানীৰ বৰ্তমানে পানী কিছু পৰিমাণে কমিছে, বহু নৈৰ পৰা পানী কমিছে, কিন্তু পানী কমিলে কি হ'ব, কিন্তু বৰ্তমানে যদি আমি বজাৰত সোমাওঁ, বজাৰত আচলতে যিটো শাক পাচলিৰ মূল্য, সেই শাক পাচলিৰ মূল্যই কিন্তু সাধাৰণ ৰাইজক একোঠাত কোঙা কৰি পেলাইছে। তাৰ কেইবাটাও কাৰণ আছে। যদি আমি শাক পাচলিৰ কথা কওঁ, বৰ্তমানে আমি য'ত আছোঁ পাচলিসমূহৰ দোকান বিভিন্ন ঠাইত, ধুবুৰী জিলাৰ বিভিন্ন ঠাইত একেই অৱস্থা। বৰ্তমানে যদি আমি দেখুৱাব বিচাৰোঁ, এয়া হৈছে আপোনালোকে দেখা পাইছে পাচলিৰ দোকানৰ দৃশ্য, আমি দেখুৱাইছোঁ যে সন্মুখৰ পৰা আমি দেখুৱাব পাৰোঁ। আৰু এয়া যদি আমি প্ৰথমতে দোকানীজনৰ লগত অলপ কথা পাতিব বিচাৰোঁ, দাদা বৰ্তমান কোনটোৰ কি দাম, পটলৰ দাম কিমান? পটল 60 টকা, জিকা ঝিঙা 60 টকা, আৰু বেঙেনা 50 টকা, আচ্ছা আলু, আলু 35 কেজি, ভেন্দি, ভেন্দি 60 টকা, আৰু আপোনাৰ যদি বাকী কোমোৰা চুমোৰা কথা কওঁ কিমান দাম? মিটানো 25 টকা কেজি, আৰু পাভিয়া 30 টকা কেজি, আৰু জলকীয়া, জিকা তেওঁ ইয়াত কৈছে যদিও অকণমান দিনৰ ভাগত হৈছে, কাৰণে তেওঁ কৈছে ইয়াত বৰ্তমানে তেওঁ 60 টকা কেজি বিক্ৰী কৰিছে, কিন্তু ৰাতিপুৱাৰ ভাগত দেখা গৈছে 80 ৰুপিজ 80 টকা কেজি আছিলে জিকা, পটল, ভেন্দি ইত্যাদিৰ। আমি যদি সেই চব্জিবোৰ এনেকুৱা দেখুৱাইছে আপোনালোকে, ইয়াত দেখা পাইছে বানপানীৰ কাৰণে চাপ্লাই কম। তেওঁলোকে কৈছে বেংগলৰ পৰা তেওঁলোকে সাধাৰণতে আনে, সেই বেংগলৰ পৰা তেওঁলোকে আনিব পৰা নাই, বিগত দুদিন তেওঁলোকে বেংগলৰ বজাৰৰ পৰা ঘূৰি আহিবলগীয়া হৈছে। বৰ্তমানে যিখিনি পাইছে তেওঁলোকে কালেকশ্যন কৰিছে, আমি গ্ৰাহকো আছে, তেওঁলোকৰ লগত কথা পাতিম। আচলতে কেনে কিয় এনেকুৱা এটা পৰিস্থিতি হৈছে? তাৰমানে আমাৰ ইয়াত লোকাল যিবিলাকে ইয়াত আছে, ইয়াৰ পৰা চব্জি আগত আহিছিল, তাত সেই সময়ত আমাৰ চব্জিৰ দাম কম আছিল, কিন্তু এতিয়া আমাৰ মানে সেইবিলাক বানপানী হৈ গৈছে, বানপানীৰ কাৰণে সেইবিলাকৰ পৰা নাহে। তাৰপিছত ইহঁতে বেপাৰীবিলাকে বাহিৰৰ পৰা আনে, বেংগলৰ পৰা আনে, কিন্তু বেংগলৰ পৰা আনোতে যিখিনি খৰচ হয়, খৰচ কৰি সেইকাৰণে এইবিলাক চব্জিৰ দাম বেছি। এতিয়া বেংগলতো চব্জি নাপায়, বেংগলৰ পৰা মানে ক্ৰাইচিছ হৈছে, ক্ৰাইচিছ এক কথাই যে ক্ৰাইচিছ হৈ গৈছে, বানপানীৰ ফলতে ক্ৰাইচিছটো, বানপানীৰ ফলতে ক্ৰাইচিছ হৈছে। এতিয়াতো ৰাইজত যথেষ্ট অসুবিধা হৈছে বজাৰ কৰোঁতে, একদম অসুবিধা হৈছে। মোৰ নিজে মই বজাৰ কৰিলোঁ, আগতে এতিয়া ডাবল দামত কিনিলোঁ পিঁয়াজ আলু যিবিলাক আছে, আলু ইমান 20 টকা আছিল, আলু ইমান 20 টকা আছিল, আমাৰ ইয়াত 20 টকা আছিল, মই আজি 35 টকা কিনিলোঁ, 40 টকাও কৈছে জেগাই জেগাই, 40 টকা মই গৰিবোৰত চাই আহিলোঁ, 40 টকা, বিভিন্ন বজাৰত বিভিন্ন দাম হৈছে, বিভিন্ন বজাৰত বিভিন্ন ধৰণৰ দাম হৈছে। ইয়াত অলপ তথাপি কম আছে, কাৰণ গাঁও অঞ্চলৰ বজাৰ, গাঁও অঞ্চল, এইফালে পাহাৰ আছে লগত অলপ, সেইকাৰণে ইয়াত চব্জি অলপ দাম কম আছে তুলনামূলকভাৱে গৰিবোৰতকৈ আমাৰ আলমগুৰি বজাৰ। এই গোটেই বস্তুটোত আচলতে এই বানপানী এনে মানুহ Top headlines at Prohase Kingston Educational Institute Imagine Innovate Inspire কাছাৰ লক্ষীপুৰ তথা মণিপুৰৰ জিৰিমামত হিংসাৰ বলি হোৱা ভুক্তভোগী সাক্ষাৎ কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি মণিপুৰত গোষ্ঠী সংঘৰ্ষৰ ভুক্তভোগীৰে ৰাহুলৰ মত বিনিময়। মণিপুৰৰ ৰাজ্যপালকো কৰিব সাক্ষাৎ। অসম বান পৰিস্থিতিক লৈ ৰাহুল গান্ধীক ভূপেন বৰাই দিলে পত্ৰ। গোষ্ঠী সংঘৰ্ষত জৰ্জৰিত মণিপুৰৰ জিৰিবামত পুনৰ ভয়ংকৰ গুলীচালনা ঘটনা। ৰাহুল গান্ধীৰ জিৰিবাম ভ্ৰমণৰ পূৰ্বে অচিনাক্ত দুৰ্বৃত্তৰ নিৰ্বিচাৰ গুলীবৰ্ষণ। নিৰাপত্তাৰক্ষীৰ প্ৰত্যুত্তৰৰ পিছতে জিৰিবামত উত্তপ্ত পৰিস্থিতি।
গুৱাহাটী মহানগরীর ক্রমাৎ বৃদ্ধি পাইছে গ্রীন বাস চালকৰ অতপালি। গুৱাহাটী উত্তর গুৱাহাটী সংযোগী নতুন উড়ন সেতুত গ্রীন বাসৰ খুন্দাত তিতাতে স্কুটি আরোহীর মৃত্যু হয়েছে। স্কুটি আরোহীক মহতিয়ে গ্রীন বাস সহ চালকর পলায়ন, পূর্বেও গ্রীন বাসৰ খুন্দাত প্রাণ হেরুয়াইছে বহু লোকে। কৃত্রিম বানৰ মাজতে উন্মুক্ত নলায় প্রাণ লওয়া কণমানি অবিনাশৰ ঘৰলৈ আজি যাব মুখ্যমন্ত্রী। অবিনাশৰ দুর্ভগীয়া পরিয়ালক সাক্ষাৎ করব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। উদ্ধার অভিযানস্থলীত উপস্থিত হয়ে অবিনাশৰ ভাতৃ পঢ়াৰ দায়িত্ব সরকারে লওয়ার আশ্বাস দিছিল মুখ্যমন্ত্রী। বিহারত দেহ ব্যবসায় ওসর বিক্রি হওয়া গুৱাহাটীর দুই যুবতীক উদ্ধার মহানগর আরক্ষী। তরুণনগরের যুবতীক উদ্ধার মহিলাসহ চারি নারী সরবরাহকারী গ্রেফতার। গুৱাহাটী রেল স্টেশনের অপহরণ করে বিহারত বিক্রি করেছিল তরুণনগরের দুই যুবতীক। রাজ্য বান পরিস্থিতি কিছু উন্নত হয়েছে যদিও এতিয়াও জলমগ্ন হয়ে আছে 28 জেলা। বানাক্রান্ত প্রতিখন জেলার বর্তমানও আশ্রয় শিবিরত আছে হাজার হাজার বানাক্রান্ত। পানি কমিলেও দুর্দশা আঁতরা নাই বান পীড়িতর। বিশুদ্ধ খোৱা পানীৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যাৰে জৰ্জৰিত বানাক্ৰান্তৰ হাহাকাৰ অৱস্থা। পুনৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিতালৰ পৰা ৰোগী সন্ধানহীন। জি এম চি এইচৰ পৰা সন্ধানহীন হৈছে ওদালগুৰি হাতীগড় চাহ বাগিচাৰ এজন ৰোগী। পৰিয়ালৰ লোকে চিকিৎসকৰ সৈতে কথা পাতি থাকোঁতে নিখোজ হৈ পৰে ৰোগী। ভঙাগড় থানা নিৰ্দিষ্ট ৰোগীৰ পৰিয়ালে দিছে এজাহাৰ। শিক্ষা হেতু এপদ পঞ্জীয়নৰ পিছতে এবছৰত এদিন একেলগে অনুপস্থিত ৰাজ্যৰ 68,000 শিক্ষার্থী। এআই এপর জড়িয়ে পোহরলে আছে বিস্ফোরক তথ্য। বিদ্যালয় শিক্ষার্থীর অনুপস্থিতিক লৈ শিক্ষামন্ত্রীর তদন্ত ঘোষণা। 10 আগস্টের ভিতর অনুপস্থিত শিক্ষার্থীক শিক্ষা হেতু এপর পৰা কৰিব ডি এক্টিভেট। মায়ানগরী মুম্বাইত কৃত্রিম বানর সংহাই রূপ। নেরানেপেরা বরষুণের ফলত জলমগ্ন হয়ে পড়েছে মুম্বাইর বিস্তীর্ণ অঞ্চল। ঘাইপথ রেলপথত জলমগ্ন হয়ে পড়াত ব্যাহত হয়ে পড়েছে যাতায়াত ব্যবস্থা। কৃত্রিম বানর পলমক চলিছে কেবাখনো রেল। অনাগত তিনদিনলৈ মুম্বাইত ধারাষার বরষুণের সম্ভাবনা। রাশিয়া ইউক্রেনের যুদ্ধের মাজতে আজি মস্কোলে ভারতীয় প্রধানমন্ত্রী নরেন্দ্র মোদী। দুদিনিয়া মস্কো ভ্রমণত প্রধানমন্ত্রী মোদিয়ে সাক্ষাৎ করব রাশিয়ার রাষ্ট্রপতি ভ্লাদিমির পুতিনক। 22 সংখ্যক ভারতীয় রাশিয়া বার্ষিক সম্মিলনত অংশ লব মোদিয়ে। 9 জুলাইত মস্কোর পুনে পুনে অস্ট্রিয়া লৈ যাব প্রধানমন্ত্রীগুলো। টপ হেডলাইন্স আগবাইছে কিংস্টোন এডুকেশনাল ইনস্টিটিউট। ইমাজিন, ইনোভেট, ইন্সপায়ার।